নমস্কার, মই মানৱজ্যোতি। আজি আপোনালোকক মই এনেকুৱা এখন সৰু ফাৰ্ম দেখুৱাব বিচাৰিছোঁ, আৰু যিখন ফাৰ্মত মাত্ৰ 100টা হাঁহ পুহি আছে, আৰু তেখেতলোকে পোৱালিখিনি মোৰ পৰা প্ৰথম সংগ্ৰহ কৰি লৈ গৈছিলে। যিহেতু তেখেতলোকৰ ইনকিউবেটৰ মেচিনত প্ৰডাকশ্যন কৰাৰ ব্যৱস্থা নাই, সেইকাৰণে মোৰ পৰা পোৱালিখিনি সংগ্ৰহ কৰি লৈ গৈছিলে আজি প্ৰায় 5-6 মাহমানৰ আগত। আৰু তেখেতলোকৰ এতিয়া পোৱালি যিবিলাক পোৱালি ডাঙৰ হয়, এতিয়া বৰ্তমান কণী পাৰি আছে হাঁহখিনিয়ে, 50 জনী হাঁহে তেখেতলোকৰ কণী পাৰি আছে। আৰু আজি মই তেখেতলোকৰ ঘৰলৈ গৈ কণী অলপ সংগ্ৰহ কৰিবলৈ গৈ তেখেতলোকৰ ফাৰ্মখন আপোনালোকৰ মাজত দেখাই শ্বেয়াৰ কৰিব বিচাৰিছোঁ, যাতে আপোনালোকেও এনেধৰণৰ এখন সৰু ফাৰ্ম কৰি প্ৰথমতে সৰুৰ পৰা আৰম্ভ কৰি কিছু পইচা ইনকাম কৰি আপোনালোকে কিছু উন্নতি কৰিব পাৰিব। সেইকাৰণে মই আপোনালোকৰ ফাৰ্মখন দেখাব বিচাৰিছোঁ। তেখেতলোকৰ 100টা হাঁহৰ ভিতৰত এতিয়া বৰ্তমান 50 জনীয়ে কণী পাৰি আছে, আৰু যদি 60 জনী হাঁহে কণী পাৰিব লগা হয় তেনেহ'লে দিনে 600 টকা এই সৰু ফাৰ্মখনৰ পৰা ইনকাম হ'ব। তেখেতলোকে এতিয়া বৰ্তমান 50 জনী হাঁহে সুন্দৰকৈ কণী পাৰি আছে, দিনে 50টাকৈ কণী, আৰু দিনে 50টাকৈ কণী যদি পাৰি আছে তেনেহ'লে দিনে 500 টকা খুব সুন্দৰকৈ ইনকাম হৈ আছে তেখেতলোকৰ। মই তেখেতলোকৰ ঘৰৰ পৰা বৰ্তমান কণী সংগ্ৰহ কৰি আছোঁ, যিহেতু মোৰ কণী পাৰি থকা হাঁহ বৰ্তমান মোৰ নাই। মই গতিকে এনেধৰণে গাঁৱৰ মানুহৰ পৰা কণীবিলাক সংগ্ৰহ কৰি মই ইনকিউবেটৰ মেচিনত প্ৰডাকশ্যন কৰি পোৱালিবিলাক বিক্ৰী কৰি আছোঁ। আৰু আপোনালোকে যদি এনেধৰণৰ কিছু ব্যৱসায় কৰিব বিচাৰে তেনেহ'লে খুব সুন্দৰকৈ পাৰিব। কিন্তু আপোনালোকৰ প্ৰথমতে যিবিলাক পোৱালি আপোনালোকে ইনকিউবেটৰ মেচিনতে হওক বা আপুনি বেলেগৰ পৰা সংগ্ৰহ কৰি আনিয়ে হওক, প্ৰথমতে খুব সুন্দৰকৈ ব্ৰিডিং কৰিব লাগিব। কাৰণ ব্ৰিডিঙৰ সময়ত যিবিলাক নতুন ফাৰ্মাৰ বা নতুনকৈ এই বিজনেছটো আৰম্ভ কৰিব বিচাৰিছে তেখেতলোকৰ বহুত মিষ্টেক হয় কিছু কথাত, বা ভেকচিনৰ সময়তে হওক বা ব্ৰিডিঙৰ কিছু খেলিমেলিৰ কাৰণে বহুতে ফাৰ্ম কিছুমান নষ্ট হৈ যায় বা লোকচানত পৰা বহুতকে দেখিবলৈ পোৱা যায়। কাৰণ সময়মত ভেকচিনটো বা দানা পানী সেইবিলাক সম্পূৰ্ণভাৱে নিদিয়াৰ কাৰণে বা তেনেধৰণৰ কিবা অসুবিধা হোৱাৰ কাৰণে বহুতৰ এনেধৰণৰ লোকচান হয়। কিন্তু হাঁহৰ ফাৰ্মৰ পৰা বহুতখিনি উপকৃত হ'ব পাৰে মানুহ। কিন্তু প্ৰথম যিবিলাক ভেকচিন, সেই ভেকচিনবিলাক খুব সুন্দৰকৈ কৰিব লাগিব। আৰু যিবিলাক কেলছিয়াম বা ভিটামিনৰ বা যিবিলাক সিহঁতৰ বেমাৰ থাকে, সেইবিলাক বেমাৰ নোহোৱা আগতে ভেকচিন কৰিব লাগিব। আৰু বেমাৰ লগাৰ পিছত যদি আপোনালোকে ভেকচিন কৰে বা বহুত পইচা আপোনালোকে মেডিচিন কিনি খৰচা কৰিও হয়তো আপোনালোকে পোৱালিবিলাক বা চৰাইবিলাক বচাবলৈ নোৱাৰিব। সেইকাৰণে বেমাৰবিলাক নোহোৱা আগতে বা যিবিলাক ভাইৰাছ আহে হাঁহবিলাকৰ, সেইবিলাক ভাইৰাছ নহা আগতে ভেকচিনবিলাক সম্পূৰ্ণভাৱে যদি কৰা হয় তেনেহ'লে কোনো ধৰণৰ বেমাৰ পৰা দেখিবলৈ পোৱা নাযায়। আৰু বৰ্তমান এতিয়া বহুতৰে হাঁহৰ হওক মুৰ্গী হওক বহুত মানুহৰ বৰ্তমান বেমাৰত পৰি আছে, কিন্তু এই ফাৰ্মখন যে আপোনালোকে দেখিছে কোনো এটা হাঁহৰ কোনো ধৰণৰ বেমাৰ নাই। আৰু তেখেতলোকৰ পৰা জানিব পৰা মতে এটাও পোৱালি বৰ্তমানলৈ অনিষ্ট হোৱা নাই, আৰু এতিয়া বৰ্তমান ডাঙৰ হ'ল। আজিলৈকে তেখেতলোকৰ কোনো ধৰণৰ অসুবিধা হোৱা নাই বুলি তেখেতলোকে জানিবলৈ দিছে। সেইকাৰণে মই আপোনালোকৰ মাজত গোটেই ফাৰ্মখনৰ যিখিনি হাঁহ আছে আপোনালোকক দেখাব বিচাৰিছোঁ, দেখাইছোঁ। আৰু অলপ পুখুৰীত নামি আছে, সেইখিনি হাঁহ পানীত আছে, আৰু যিখিনি আঁতিত আছে আপোনালোকক মই দেখাইছোঁ। খুব সুন্দৰকৈ আপোনালোকে এনেধৰণৰ এখন সৰু ফাৰ্ম আৰম্ভ কৰি আপোনালোকে ভালেমানখিনি পইচা ইনকাম কৰি থাকিব পাৰিব। আৰু মই যিবিলাক ভেকচিন কৰিব লাগে মোক বহুতে কমেণ্ট কৰি সুধি থাকে যে দাদা হাঁহক কি ভেকচিন কৰিব লাগিব, কেনেধৰণে কৰিব লাগিব, কিমান দিনমত কৰিব লাগিব। তেনেধৰণৰ মই ভিডিঅ' অলৰেডি মই বনাই থৈ দিছোঁ হাঁহৰ ক্ষেত্ৰতে হওক বা মুৰ্গীৰ ক্ষেত্ৰতে হওক, কি ভেকচিন কৰিব লাগে, কেনেধৰণে কৰিব লাগে, আপোনালোকে মোৰ চেনেলটোত গৈ চাব পাৰিব। আপোনালোকে যদি নতুনকৈ ব্যৱসায়টো আৰম্ভ কৰিম বুলি ভাবিছে, আপোনালোকে যদি খুব সুন্দৰকৈ ব্ৰিডিং বা ভেকচিন আপোনালোকে যদি সম্পূৰ্ণভাৱে যদি ভালকৈ কৰি থাকে তেনেহ'লে আপোনালোকৰ হাঁহবিলাকৰ কোনো ধৰণৰ বেমাৰত নপৰে, আৰু আপোনালোকে এই ব্যৱসায়টো আৰম্ভ কৰি ভালেমানখিনি পইচা ইনকাম কৰি থাকিব পাৰিব। আপোনালোকে যদি ব্ৰিডিঙৰ সময়ত যদি মিছ কৰে, কাৰণ ব্ৰিডিঙৰ সময়তেই বহুত ৰিস্ক থাকে, যিহেতু পোৱালিবিলাক সৰু হৈ থাকে, কিছুমান পোৱালি হিটৰ অভাৱত বা ঠাণ্ডা পায় মৰে, কিছুমান ভাইৰাছত মৰে, তেনেধৰণৰ বহুত বেমাৰত বা তেনেধৰণৰ বহুত অসুবিধাত পোৱালিবিলাক মৃত্যু হয়। সেইকাৰণে আপোনালোকে যদি ব্ৰিডিঙৰ অৱস্থাত যদি অলপ ভালকৈ যদি সিহঁতক ৰাখিব পাৰে তেনেহ'লে আপোনালোকৰ চৰাইবিলাক ডাঙৰ হোৱাৰ পিছত কোনো ধৰণৰ অসুবিধা নাই। সিহঁতে পানীত যেতিয়া চৰিব পৰা হ'ব একমাহৰ পাছত কোনো ধৰণৰ অসুবিধা নাই, কিন্তু একমাহৰ আগত আপোনালোকৰ অলপ মানে ৰিস্ক থাকে পোৱালিখিনি ডাঙৰ কৰোঁতে। আপোনালোকে যদি কৰিব বিচাৰে খুব সুন্দৰকৈ পাৰিব। আজি মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। ধন্যবাদ।